আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল তো বন্ধুসকল আপোনালোকৰ ভিডিঅ'টো ষ্টাৰ্টিঙতে এটা মই আপোনালোকক শৰ্ট ভিডিঅ' দেখাইছিলোঁ আৰু এইটো ভিডিঅ' মই নিজে জেনেৰেট কৰিছোঁ ঠিক আছে আৰু যেটো ভিডিঅ' আপোনাৰ এইটো একবি ফটোহে আছিলে আৰু সেই ফটোকপি মই আপোনাক দেখাই দিছোঁ এই কপি সব ফটোকপি আৰু এই ফটোকপি আপোনালোকক মই ডাইৰেক্ট ভিডিঅ'লৈ মই কনভাৰ্ট কৰি দেখাইছোঁ ঠিক আছে ঠিক তেনেদৰে আপোনালোকেও এই যিকোনো ফটো আপোনালোকে ডাইৰেক্ট ডান্স ভিডিঅ'লৈ আপোনাক কনভাৰ্ট কৰিব পাৰিব আপোনাৰ নিজৰ মোবাইল ফোনৰ জৰিয়তে সম্পূৰ্ণ ফ্ৰী ভাৱে কোনো আপোনাক পইচা দিব নালাগে যিবিলাক শৰ্ট ভিডিঅ' আপোনালোকে Facebook and Instagram ৰিলছত আপোনালোকে আপলোড কৰি বহুতো লাইক ভিউজ এণ্ড ফলোৱাৰ্ছ আপোনালোকে গোটাব পাৰিব য'ত আপোনালোকে যাৰ ফটো যিকোনো ফটো আপোনালোকে তাত আপোনালোকে ফটোখন ভিডিঅ'লৈ কনভাৰ্ট কৰিব পাৰিব যিকোনো ৰিলছৰ ভিডিঅ' ঠিক আছে আপোনালোকৰ তাত অৰিজিনেল ৰিলছটো যেনেকৈ আপোনালোকৰ ভিডিঅ'ত ডান্স থাকিব সেম এই ফটোকপি আপোনালোকে ডাইৰেক্ট তেনেকৈ ডান্স কৰিব তো মই ভিডিঅ'টো আপোনাক অলৰেডি মই দেখালোঁ এটা আৰু এই ভিডিঅ' এনেকুৱা আপোনালোকৰ ধৰণৰ ভিডিঅ' কেনেকৈ বনাব লাগে আপোনাৰ নিজৰ মোবাইল ফোনত আজি ভিডিঅ'টোত আপোনাক ষ্টেপ বাই ষ্টেপ দেখাই যাম ভিডিঅ'টো খুব ইণ্টাৰেষ্টিং হ'বলৈ গৈছে গতিকে সকলো ভিডিঅ'টো লাইক এটা কৰি দিয়ক আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা তেতিয়াহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰি দিয়ক যেতিয়া নেকি এনেকুৱা নতুন নতুন মই ভিডিঅ' দিওঁ সব আপোনালোকে চাবলৈ ঠিক আছে লগতে কমেণ্ট কৰি আপোনালোকৰ মতামত জনাব ঠিক আছে সব বন্ধুসকল বেছি দেৰি নকৰি আহক চিনেমা আজি ভিডিঅ'টো আৰম্ভ কৰোঁ সো বন্ধুসকল আজি ভিডিঅ'টো মই আপোনালোকক ক'বলৈ গৈছোঁ যিকোনো ফটো বা ইমেজ আপোনালোকে ভিডিঅ'লৈ কেনেকৈ কনভাৰ্ট কৰিব আৰু ডান্স ভিডিঅ'লৈ আপোনাক কনভাৰ্ট কৰিব পাৰিব তো কেনেকৈ কৰিব লাগে ভিডিঅ'টোত মই আপোনাক ধুনীয়াকৈ ডিটেইলছত বুজাই কৈছোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই যাব ঠিক আছে তো আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যিটো মোবাইলৰ গুগল ক্ৰম এপছ আছে সো ক্ৰম এপছটো আপোনালোকে ওপেন কৰিব ওপেন কৰাৰ পিছত আপোনালোকৰ চাওক মই দেখাই দিছোঁ এনেকৈ ওপেন কৰাৰ পিছত আপোনালোকৰ নতুন এটা ইণ্টাৰফেচ আহিব আপুনি নিউ টেবত দেখাই দিছোঁ এনেকুৱা আপোনালোকে গুগলত যাব আৰু ইয়াত আপোনালোকে সাৰ্চ বাৰত গৈ সাৰ্চ কৰিব ভিগলি এআই বুলি ঠিক আছে ভিগলি এটা চাওক ভিগলি এআই বুলি আপোনালোকে সাৰ্চ কৰিব আপোনাক মই ধুনীয়াকৈ দেখাই দিছোঁ আৰু এইটো হৈছে আপোনাৰ প্ৰথম ৱেবছাইটটো আপোনালোকে এই ৱেবছাইটটোত আপোনালোকে ক্লিক ভিগলি এআই লিখা আছে সো সিম্পল আপোনালোকে এই ৱেবছাইটটোত আপোনালোকে ক্লিক কৰি দিব আৰু এই ৱেবছাইটত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটোলৈ ৰিডাইৰেক্ট হ'ব ঠিক আছে সো কেনেকৈ কৰিব আপুনি ভিডিঅ'টো স্কিপ কৰি যদি চাই তেতিয়াহ'লে আপোনালোকে গম নাপাব তো আপোনালোকে কি কৰিব এতিয়া আপোনালোকে এই পেজটো আপোনালোকে ডেস্কটপ মোডলৈ আপোনালোকে কৰি ল'ব ঠিক আছে ডেস্কটপ মোড কেনেকৈ কৰিবলৈ আপুনি নিশ্চয় জানে হ'লেও মই আপোনাক দেখাই দিছোঁ ওপৰত যিটো থ্ৰী ডট আছে থ্ৰী ডটত ক্লিক কৰিব থ্ৰী ডটত ক্লিক কৰাৰ পিছত আপুনি তললৈ যাব ইয়াত আপোনালোকে চাব ডেস্কটপ ছাইড বুলি ঠিক আছে তো আপোনালোকে এই ঘৰটোত টিক মাৰ্ক লগাই দিব আৰু আপোনালোকে এইটো ডেস্কটপ ছাইডলৈ আপোনালোকৰ গুচি যাব তো ইয়াত আপোনালোকে এতিয়া কেনেকৈ যিকোনো ফটো আপোনালোকে ভিডিঅ'লৈ কনভাৰ্ট কৰিব বা সেই ফটোকপি আপোনালোকে ডান্স কেনেকৈ কৰাব তো এতিয়া আপোনাক ধুনীয়াকৈ দেখাই দিছোঁ ঠিক আছে তো আপোনালোকে ইয়াত চাওক যেতিয়া ডেস্কটপ ছাইড কৰিব কৰাৰ পিছত আপোনালোকে ইয়াত কেইবাটাও অপশ্যন পাব তো আপোনালোকে এই আপোনালোকে এইটো এপছ আছে এপছটো আপুনি ডাউনলোড কৰিব ল'ব পাৰে যদি আপোনালোকৰ না এপছটো ডাউনলোড নকৰোঁ তেনেকৈ আপোনালোকে পাৰিব ঠিক আছে তো ইয়াত আপোনালোকে এটা অপশ্যন পাব চাওক ট্ৰাই নাও ৱেব বুলি ঠিক আছে তো চিম্পল আপোনালোকে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব এইটো চাওক এইটো লিখা আছে ট্ৰাই নাও ৱেব বুলি তো চিম্পল আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিলে লগে আপোনালোকৰ নতুন এটা পেজলৈ আহি যাব আৰু আপোনালোক ইয়াত যেতিয়া ক্লিক কৰিব আপোনালোকৰ ইয়াত সাইন ইন বা সাইন আপ কৰিবলৈ আহিব তো আপোনালোকে সাইন আপ কেনেকৈ কৰিব লাগে সেইখিনি নিশ্চয় জানে আপোনালোকে আপোনাক মই দেখাই দিছোঁ আপোনালোকে ইয়াত গুগলত যাব সাইন ইনত যেতিয়া ক্লিক কৰোঁ তো আপোনালোকে যিকোনো এটা আপোনালোকৰ ইমেইল আইডি ল'ব বা গুগলত ক্লিক কৰিব গুগলত ক্লিক কৰিলে আপোনাৰ ইয়াৰ পৰা যিকোনো এটা জিমেইল আইডিৰ পৰা আপোনালোকে লগইন হৈ ল'ব হৈ লোৱাৰ পিছত আপোনালোকৰ ডাইৰেক্ট এনেকুৱা এখন ইণ্টাৰফেচলৈ আহি যাব তো ইয়াত আপোনালোকৰ চাওক মই আপোনাক ধুনীয়াকৈ দেখাই দিছোঁ এবাৰ ইয়াত আপোনালোকে যি কপি ভিডিঅ'ৰ আপোনালোকে ফটোখন ডান্স কৰাব বিচাৰিছে যিটো ভিডিঅ'ত তো সেই ভিডিঅ'টো আপোনালোকে ইয়াত লৈ ল'ব ঠিক আছে যিকোনো যিটো শৰ্ট ভিডিঅ' আপোনালোকে ল'ব বিচাৰে সেইটো লৈ ল'ব তো মই ইয়াত আপোনালোকে এটা শৰ্ট ভিডিঅ' লৈ দেখাই দিছোঁ ঠিক আছে শৰ্ট ভিডিঅ'টো মই লৈ পিনে আপোনাক দেখাই দিছোঁ তলত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে এটা অপশ্যন পাব আপলোড বুলি চিম্পল আপোনালোকে আপলোডত ক্লিক কৰিব আপলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফাইলত যাব ইয়াত যোৱাৰ পিছত তো আপোনালোকে গেলেৰীৰ পৰা আপোনালোকৰ যিটো ৰিলছ ভিডিঅ' আপোনালোকে ডান্স কৰাব বিচাৰিছে যিটো ভিডিঅ' তো সেই ভিডিঅ'টো আপোনালোকে লৈ ল'ব ঠিক আছে মই এইটো ভিডিঅ'টো লৈ লৈছোঁ আৰু এইটো এটা অকণমান সময় আপোনালোকৰ প্ৰচেছিং ল'ব লোডিং লোৱাৰ পিছত ইয়াত ভিডিঅ'টো আহি যাব তাৰপিছত আপোনালোকে আকৌ ইয়াত এটা অপশ্যন পাব ইয়াত ইমেজ ঠিক আছে ইয়াত লিখা আছে চাওক আপলোড ফাইল অৰ ড্ৰপ ইন ইমেজ তো চিম্পল আপোনালোকে ইয়াত আপোনালোকে যি কপি ফটোক আপোনালোকে নচুৱাব বিচাৰিছে বা যি কপি ফটোক আপোনালোকে ডান্স কৰাব বিচাৰিছে সেই ফটোকপি আপোনালোকে ইয়াত আপলোড কৰিব লাগিব ঠিক আছে দুটাই অপশ্যন আছে ইয়াত এটা আছে আপোনালোকৰ ইয়াত আপোনালোকে ভিডিঅ'টো আপলোড কৰিব লাগিব আৰু ইয়াত আপোনালোকে ফটোটো আপলোড কৰিব লাগিব তো আপোনালোকে ইয়াত ক্লিক কৰিব ক্লিক কৰি আপোনালোকে ইয়াত য'ত ফটোটো আছে ফটোটো আপোনালোকে এনেকৈ সেম প্ৰচেছত লৈ ল'ব ফটোটোত ক্লিক কৰাৰ পিছত তলত এটা অপশ্যন পাব আপলোড বুলি সিম্পল আপলোডত ক্লিক কৰি দিব
আপলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে যি কপি ফটো নচোৱাব বিচাৰিছে সেই ফটোকপি লৈ ল'ব ঠিক আছে ধৰি লওক মই এই ফটোকপি মই এতিয়া প্ৰথমত আপোনালোকক এই কপি দেখাইছিলোঁ নেক্সট মই এই কপি আপোনালোকক দেখাইছোঁ ঠিক আছে এই ফটোকপি আপুনি ক্লিক কৰি ল'ব আপুনি যি কপি ফটো দিব বিচাৰে ফটোকপি ক্লিক কৰি ল'ব ক্লিক কৰি লোৱাৰ পিছত আপোনালোকে ইয়াত লোডিং ল'ব অকণমান সময় লাগিব আপোনাৰ নেট কানেকশ্যন যদি ভাল আছে যদি ফাষ্ট হয় তেতিয়াহ'লে আপোনাৰ ফাষ্ট হ'ব অলপ আৰু যদি আপোনাৰ শ্ল' হয় অলপ শ্ল' হ'ব ঠিক আছে অকণমান সময় আপোনালোকে ৱেইট কৰিব মই তাৰলৈকে অকণমান পষ্ট কৰি দিছোঁ চ' বন্ধুসকল আপোনালোকে যেতিয়া ফটোকেইখন ইয়াতে হেৰি কৰাৰ পিছত ইয়াত এটা অলৰেডি প্ৰচেছ হৈ গ'ল প্ৰচেছ হৈ যোৱাৰ পিছত আপোনালোকে ইয়াত এটা অপশ্যন পাব চাওক ক্ৰিয়েট বুলি ঠিক আছে চিম্পল যদি ইয়াত আপোনালোকে ক্ৰিয়েট বুলি লিখা আছে আপোনালোকে ক্ৰিয়েটত এবাৰ ক্লিক কৰি দিব ক্ৰিয়েটত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত ভিডিঅ'টো ক্ৰিয়েট হোৱা ষ্টাৰ্ট হৈ যাব এইটো চাওক এইটো জেনেৰেশ্যন হৈ আছে ঠিক আছে মই আপোনালোকক যদি দেখাওঁ ওপৰত জুম কৰি লৈ পিনে এইটো চাওক এইটো ঘূৰি আছে এইটো ইয়াত জেনেৰেশ্যন হৈ আছে ঠিক আছে তো যিমান সোনকালে নেটটো ভাল চলিব আপোনাৰ সিমান সোনকালে জেনেৰেশ্যন হ'ব নহ'লে অকণমান হয়তো সময় ল'ব পাৰে 2 মিনিট 3 মিনিট বা 5 মিনিট সময় ল'ব পাৰে তো মই এইটো জেনেৰেট হোৱালৈকে মই অকণমান বাট চাইছোঁ পষ্ট কৰিছোঁ ভিডিঅ'টো আপোনালোকে চাই থাকক স্কিপ নকৰিব আৰু এইটো চাওক মোৰ ভিডিঅ'টো অলৰেডি জেনেৰেট হৈ গ'ল ঠিক আছে এইটো ওপৰত যে মই দুটা ভিডিঅ' জেনেৰেট কৰিছোঁ এইটো এটা আৰু এইটো এটা আৰু আপোনালোকে এই ভিডিঅ'টো এতিয়া আপোনালোকে ডাউনলোডো কৰি ল'ব পাৰিব ঠিক আছে তো আপোনালোকে ডাউনলোড কৰি পিনে আপোনালোকে ফেচবুকৰ ৰিলছত বা আপোনালোকে ইনষ্টাগ্ৰামৰ ৰিলছত আপোনালোকে ভিডিঅ' ধুনীয়াকৈ আপলোড কৰিব পাৰিব তাত আপোনাৰ কোনো অসুবিধা নহয় আৰু আপোনালোকে অলপ কমেডি টাইপৰো আপোনালোকে বনাই মেলি আপোনালোকে আপলোড কৰিব পাৰিব য'ত আপোনালোকে লাইক ভিউজ এণ্ড ফলোৱাৰ্ছ আপোনালোকে ধুনীয়াকৈ গেইন কৰিব পাৰিব ঠিক আছে তো আপোনালোকে এতিয়া এই ভিডিঅ'টো আপোনালোকে ডাউনলোড কৰিব হ'লে আপোনালোকে ভিডিঅ'টোত এবাৰ ক্লিক কৰিব ভিডিঅ'টো ডাউনলোড ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত এটা অপশ্যন দেখাব আৰু ভিডিঅ'টো আপোনালোকৰ ইয়াত শ্ব' হ'ব ঠিক আছে এইটো ঘূৰি আছে যিহেতু এইটো ঘূৰি আছে তো আপোনালোকে এতিয়া ভিডিঅ'টো যাতে আপোনালোকে ডাউনলোড কৰিব বিচাৰে ওপৰত যাব আৰু ইয়াত এটা আপোনালোকে অপশ্যন পাব চাওক ডাউনলোড বুলি এই কাৰ চিনডাল দেখিছে চিম্পল আপোনালোকে এই কাৰ চিনডালত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এই ভিডিঅ'টো ডাউনলোড হোৱা ষ্টাৰ্ট হৈ যাব ঠিক আছে আৰু চাওক এইটো মোৰ ডাউনলোড হোৱা ষ্টাৰ্ট হৈ আছে ওপৰত আৰু এটা আপোনাৰ ডাউনলোড হৈ যোৱাৰ পিছত আপোনালোকে এইটো য'ত মন যায় তাতে আপোনালোকে আপলোড কৰিব পাৰিব ঠিক আছে চ' ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাইছে চ' প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু এনেকুৱা নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰি দিব যেতিয়া নেকি এনেকুৱা মই নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' দিওঁ চব আপোনালোকে চাবলৈ পাব ঠিক আছে চ' বন্ধুসকল আজিলৈ মানে পুনৰ নতুন ভিডিঅ' সৈতে আপোনালোকক লগ পাম বাই